সকলোকে নমস্কাৰ জনালোঁ। নেচাৰ্চনেছ চেনেলৰ পৰা পুনৰ এটি ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। এতিয়া পুৱা 6টা বাজিছে। মই মোৰ ফুলনিখনিলৈ আহিলোঁ গ্ৰীণ নেটৰ তললৈ। আহিয়ে দেখিলোঁ চাওকচোন বাৰু টাববোৰ যে ইফাল সিফাল হৈ পৰি আছে। মনটো ইমান বেয়া লাগিলে। এতিয়া মই এইবোৰ আকৌ এতিয়া এনেদৰে উঠাবলৈ চেষ্টা কৰিছোঁ। এইবোৰ বতাহ আহিছিলে নহয় জানো, যোৱাকালি বতাহ আহিছিলে, বতাহত এনেদৰে বাগৰি বাগৰি পৰিছিলে। এতিয়া এইটো মই এনেদৰে উঠাই দিলোঁ আৰু এইকেইটাও এনেদৰে পৰি আছে, এইকেইটাও অলপমান এনেদৰে উঠাই দিওঁ। এনেদৰে বতাহ আহিলে মানে পৰি যায়েই আৰু টাববোৰ, বৰ দুখ লাগে তেতিয়া। তাৰমানে ইটো টাব সিটোৰ ওপৰত পৰে, সিটো টাব ইটোৰ ওপৰত পৰে, তেতিয়া মানে প্লাণ্টখিনি অকণমানকৈ হ'লেও মানে অসুবিধা হয় আৰু সেই মানে বহুত বেয়া লাগে মনটো। আৰু সেই টাবটো সেইফালৰ পৰা পৰি আছে। এতিয়া কেনেকৈ কি কৰোঁ মই মানে ভাবিবই পৰা নাই ৰ'ব। এতিয়াও বৰষুণ আহে নেকি তেনেকুৱা যেন এটা অনুভৱ হৈ আছে, কিয়নো মানে বতৰটো আন্ধাৰ হৈ আছে, সেইবাবেই এয়া এতিয়া আকৌ এই টাবটো এনেদৰে মই উঠাই দিলোঁ। বৰষুণ অহাৰ পৰা বাৰু মোৰ ফুলনিৰ প্লাণ্টবোৰ দেখিবলৈ বহুত ধুনীয়া হৈছে। আৰু এইটো যে এনেকৈ হালি আহিছে, এইটো অলপমান বান্ধি দিব লাগিব। আৰু লগতে ফুলনিত নতুন নতুন ফুল ফুলিছে। সেয়ে ভাবিলোঁ মই আপোনালোকক অকণমানকৈ হ'লেও নতুনকৈ ফুলা ফুলকেইপাহি দেখুৱাই দিওঁ, নহয়নে বাৰু? আহকচোন বাৰু। এয়া চাওক দেই, এয়াতো বাৰু মোৰ যোৱা বছৰো ফুলিছিলে, ইমান ধুনীয়াকৈ চবতে কলি আহিছে। যোৱা বছৰো মোৰ বহুত ফুলিছিলে, এয়া থোপা থোপে কলি আহিছে। আৰু এইজোপাও এয়া কলি আহিছে, মুঠতে গোটেই জবাববোৰৰে কলি আহিছে। কিন্তু আপোনালোকক দেখুৱাব খুজিছোঁ মই এই জবাবজোপা। পাতবোৰ চাওকচোন, ইমান মৰম লগা, ভেৰিগেটেড, ইমান মৰম লগা পাতবোৰ নহয়নে? মই যে এই জবাবজোপা ফুলিব বুলি ভবাই নাছিলোঁ। এই জবাবজোপা মই ট্ৰিমিং কৰি দিছিলোঁ, কাটিং কৰি দিছিলোঁ। কাটি দিয়াৰ পিছত ইমান ধুনীয়াকৈ জোপোহা হ'ল। আৰু এয়া চাওকচোন, বগা য'ত এনেদৰে ৰঙাবোৰ ফুলি আছে, দেখিবলৈ বহুত ধুনীয়া লাগিছে। আৰু লগতে দেখুৱাই দিছোঁ দেই কলিবোৰ, এইবোৰ চাওক ইমানবোৰ কলি। এয়া চাওকচোন দেই, ইমানবোৰ কলি নহয়, কি ক'ম আৰু আপোনালোকক দেখুৱাই দিছোঁ। আৰু এই পাহি ফুল ফুলি পেলাই এয়া মৰহিয়ে গ'ল, মৰহি গৈছে। সেই পাহি মই আঁতৰাব লাগিব। এনেদৰে চাওকচোন, বগাৰ মাজত ৰঙা দেখিবলৈ যে ইমান মৰম লাগিছে। সেয়ে ভাবিলোঁ এবাৰ হ'লেও মই মোৰ ফুলনিত ফুলা নতুনকৈ এই জবাবজোপা এবাৰ দেখুৱাই দিওঁ। প্ৰত্যেকজোপা জবাবেই এনেদৰে ফুলিবলৈ আৰম্ভ কৰিছে, পিছে পৰে দেখুৱাম। আৰু এইজোপা যে বহুত কলি আহিছে, চাওক এয়া চাওকচোন দেই, ইমান ধুনীয়াকৈ যে জবাব ফুলি আছে। সেয়ে ভাবিলোঁ অকণ অকণ দেখুৱাই দিওঁ। আৰু ইমান ধুনীয়াকৈ যে এইবোৰ কলিবোৰ এনেদৰে আহি আছে, এয়া চাওকচোন, বহুত মৰম লাগিছে। আৰু লগতে মানে কি ক'ম আৰু, বৰষুণৰ পানী একে থোপা থোপ হৈ পৰি আছে, এনেদৰে পানী পানী হৈ আছে। এটা কথা বহুত ভাল লাগিছে, মোৰ ফুলনিখনৰ ফুলবোৰ ধুনীয়া হৈ পৰিছে এতিয়া, মানে আৰু গছ গছনি ঘাঁহ বন গজিছে, চাৰিওফালে সেউজীয়া পৰিৱেশ হ'ব, বহুত ভাল লাগিব। এয়া চাওক দেই, মই দেখুৱাই আছোঁ আপোনালোকক, এয়া ফুলিবলৈ আৰম্ভ কৰিছে। আৰু এই ডেচিনাজোপা কাটিং লগাই দিছিলোঁ, চাওকচোন এতিয়া ইমান ধুনীয়াকৈ ডেচিনাজোপাও হৈ গৈছে। এনেদৰে কাটিংবোৰ হৈ আছে। আৰু পানী পৰি আছে ন, মোবাইলটোত পানী পৰে বুলিও মানে অকণমান ভয় লাগে, আঁতৰৰ পৰাই দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই। সেয়া চাওক জবাবৰ কলিবোৰ এনেদৰে আঁতৰৰ পৰাই দেখুৱাই দিছোঁ দেই। আৰু হেঙিং টাববোৰতো এনেদৰে ফুলবোৰ ফুলি আছে। হেঙিং টাববোৰো দেখিবলৈ বহুত ধুনীয়া হৈ পৰিছে, কিয়নো বৰষুণৰ পানীত ভিটামিন আছে, নহয়নে বাৰু? প্লাণ্টৰ কাৰণে বহুত ভাল, সেইবাবে যে বহুত ধুনীয়া হৈ গৈছে। আৰু কিছুমান প্লাণ্ট যে দেখিবলৈ ইমান মৰম লগা হৈ পৰিছে ফুলনিখনিৰ, কি ক'ম আৰু আপোনালোকক মই। আহকচোন বাৰু, নতুনকৈ আৰু কি ফুল ফুলিছে আপোনালোকক দেখুৱাই দিওঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। এয়া হেঙিং টাবত ফুল ফুলিছে, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আপোনালোকৰ সুস্বাস্থ্যৰ কামনা কৰিলোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। এই হাইড্ৰেঞ্জিয়া ফুলপাহি চাওকচোন, দেখিবলৈ যে ইমান মৰম লাগিছে, সেয়ে মই আপোনালোকক নেদেখুৱাই থাকিব নোৱাৰিলোঁ। মিনি চান্দিনীজোপা চাওক, ধুনীয়াকৈ ফুলিবলৈ এই আৰম্ভ কৰিছে, আৰু এপাহ ফুলিছে, কলি হৈ আছে।
এইয়া ডে লিলি জোপা ফুলিবলৈ আৰম্ভ কৰিলে ডে লিলি ফুলপাহি ফুলিবলৈ এয়া আৰম্ভ কৰিছে আৰু ইমানবোৰ কলি ডাঙৰ হৈছে এয়া থোপা থোপে কলি আহিছে এয়া আপোনালোকক সেয়ে ভাবিলোঁ অকণমানকৈ হ'লেও মই ডে লিলি ফুলপাহি দেখুৱাই দিওঁ চাওকচোন পুৱা ভাগতে আহি এনেদৰে নতুনকৈ ফুলি থকা ফুলবোৰ দেখিলে মনত বহুত আনন্দ লাগে লগতে দেখুৱাব খুজিছোঁ এইটো চাওক দেই এইটো চাওক এইটো পদুমৰ কলি আহিছে আৰু লেমন গাছকেইজোপাও ঠন ধৰি উঠিছে আৰু অপৰাজিতা ফুলো ফুলিছে চাওকচোন ইমান পানী দেখিছেনে চাদৰ ওপৰত পানী হৈছে চাওক দেই এইয়া অপৰাজিতা ফুল এয়া ইমান ধুনীয়াকৈ ফুলিছে এয়া চাওক পুলিটো চাওকচোন এয়া পুলি নহয় প্ৰকৃততে ইয়াতে গছে আছিলে মই কাটিং কৰি দিছিলোঁ এতিয়া এনেদৰে পোখা মেলি এইয়া অপৰাজিতা ফুলিবলৈ ধৰিছে আৰু এইজোপা অপৰাজিতা এনেদৰে পোখা মেলিছে এতিয়ালৈকে ফুলা নাই আপোনালোকক ফুলনিখনিৰ এনেদৰে কিছু সৌন্দৰ্য লৈ আহিয়েই থাকোঁ দেখুৱাইয়ে থাকোঁ আপোনালোকে মৰম দিব সহযোগিতা কৰিব দেই আগবাঢ়ি যাবলৈ নহয়নে বাৰু কালাডিয়ামখিনিক চাওকচোন দেই কালাডিয়ামখিনিও বহুত ধুনীয়া হৈ পৰিছে একদম বহুত ধুনীয়া হৈ পৰিছে কি ক'ম আৰু চাওকচোন বাৰু কিমান মৰম লাগিছে হয়নে এইকেইটা সৰু হৈ আছিলে যোৱাবাৰ দেখুৱাওঁতে এতিয়া চাওকচোন আজি আহি পাইছোঁ এইখিনি আপোনালোকক দেখুৱাব খুজিছোঁ ইমান ধুনীয়াকৈ পাতখিনি চাওক আৰু এইকেইটাও সেইদিনাখন দেখুৱাওঁতে অকণমানকৈ কুঁহ মাৰি আছিলে এতিয়া চাওকচোন ইমান ধুনীয়া লাগিছে আৰু এইটো পাত চাওকচোন এইটো পাত চাওক ইমান মৰম লাগিছে নহয়নে বাৰু কালাডিয়ামৰ ৰংবোৰে যে মনটো বৰ আনন্দিত কৰি তোলে আৰু এইটো সৰুকৈ পাত এটা আহিছে এনেদৰে মোৰ কালাডিয়ামখিনিও বহুত ধুনীয়া হৈ পৰিছে ভিডিঅ'বোৰ আজিকালি বেছি দীঘল নকৰা হৈছোঁ মই কিয়নো আপোনালোকে একেবাৰে মোক পাহৰি যোৱাৰ দৰে গৈছে মোৰ ভিডিঅ'বোৰ আপোনালোকে চাবলৈ কিয়নো ইমান বেয়া পাই নাজানো আৰু চাওক দেই নয়নতৰা ফুল এনেদৰে ফুলি আছে আৰু এইয়া চাওক ইমান ধুনীয়াকৈ যে ফুলি আছে ফুলবোৰ এৰিকা পামজোপা এইডোখৰতে ৰাখি থৈছোঁ এতিয়া আৰু লিলি ফুলবোৰ ফুলিবই নহয়নে বাৰু ইমান ধুনীয়াকৈ যে ফুলবোৰ মোৰ ফুলি আছে ফুলনিখনিলৈ আহিলে আৰু মানে যাবলৈ মন নাযায় ইমান মৰম লগা হৈ পৰিছে গোটেই ফুলনিখনি ফুলবোৰ পাতবোৰ ৰঙীন সেউজীয়া হৈ আছে আশা কৰোঁ আপোনালোক সকলোৱে সুখেৰে থাকক আনন্দ মনেৰে থাকক পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ মই নেচাৰ্চনেছ চেনেলৰ পৰা মীনা বৰাই ইমানতে ভিডিঅ'টি পৰা আহিব খুজিছোঁ সকলোৱে ইমান সময় ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ জনালোঁ লাইক কৰিব কমেণ্ট কৰিব নতুন সকলে চেনেলটোৰ লগত জড়িত হৈ পৰিব সকলোকে বহুত মৰম আৰু ধন্যবাদ